তোমালোকে দেখা পালা যে মোৰ জিঅ' ফোনৰ আনবক্সিং কৰি আছো। আনবক্সিং নহয়, একচুৱেলি আনবক্সিং ইমান দিন দেৰিকৈ নকৰে, তথাপিও বাৰু যি কি নহওক এইটো মোক এটা গিফ্ট দিছে। চ' গিফ্ট কোনে দিছে, ক'ত পাইছোঁ এইটো ডাঙৰ কথা নহয়, তোমালোকক মই নজনাওঁ ক'ত পাইছোঁ গিফ্ট কোনে দিছে, যিহেতু তোমালোকে ইয়াৰে ভিতৰত একো কাৰ্ড দেখা নাপালা ন, কওকচোন ভাইটো। তো ইয়াতে তোমালোকে একো ৱাৰেণ্টি কাৰ্ড দেখা নাপালা, তো মই এইটো জিঅ' ফোনৰ মানে কিবা এটাৰ পৰা গিভ আৱে পাইছোঁ, মই গিভ আৱে নহয় একচুৱেলি গিফ্ট পাইছোঁ। তো একো ইয়াতে কাৰ্ড নাই, ইয়াতে তোমালোকে দেখা পালা ইয়াতে জিঅ'ৰ কিপেড গাইড আছে জিঅ' ফোনৰ, আৰু জিঅ' ফোন গাইড আছে, লগতে চাৰ্জাৰ আছিল, চাৰ্জাৰটো ইয়াতে তোমালোকক দেখাই দিছোঁ চাৰ্জাৰটো কিমান আছে। ঠিক আছে, চাৰ্জাৰটো মডেল XG2219i, তাৰপিছত 5070B, ইনপুট 100-240 volt, 50-60 hertz, 0.15 ampere, এম্পেয়াৰ মেড ইন চাইনা। বাৰু যি কি নহওক মোবাইলটো জিঅ' ভাল লাগিছে, 12:30 হৈ আছে ছেটাৰডে 12 আগষ্ট, টাইমটো ফুল হৈ আছে মানে লং প্ৰেছ ষ্টাৰকে, অ'কে ষ্টাৰ প্ৰেছ কৰিলোঁ, তাৰপিছত কি আছে, কল লগ আছে, কণ্টেক্ট আছে, জিঅ' ষ্ট'ৰ আছে, কেমেৰা কেনেকুৱা হয়, অ'কে বেয়া নহয়, এলাউ, অ'কে। তো জিঅ'টো একচুৱেলি বেয়া নহয়, সৰু মোবাইল হিচাপে বেয়া নহয়, ঠিকে আছে, চলি যাব। বাৰু ফ্ৰণ্ট কেমেৰাও আছে ইয়াতে, আৰু কিবা কিবি ফেচিলিটিছ আছে, তোমালোকে ভাল লাগিলে ইয়াৰ আৰু জনাবা, মই জিঅ' ফোনটোৰ গিভাৱে লৈ আহিম বুলি ভাবিছোঁ মোৰ এইটো চেনেলত। আৰু যদি তোমালোকক জিঅ' ফোনটোৰ গিভাৱে লাগে, জিঅ' ফোনটো হয় কুৱেৰ্টি কিপেডৰ হয়, যদি তোমালোকক জিঅ' ফোনটোৰ গিভাৱে লাগে তেতিয়াহ'লে ইয়াৰ লাইক কৰা, শ্বেয়াৰ কৰা, প্লাছ ছাবস্ক্ৰাইব কৰা, ঠিক আছে। অ'কে ভাই, আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে, জিঅ' ফোনটো আনবক্সিং মোক গিভাৱে দিছে, মানে গিফ্ট দিছে, গিভাৱে নহয় একচুৱেলি গিফ্ট হয়, তো গিফ্ট হয় ক'ত পাইছোঁ কি কথা তোমালোকক নজনাওঁ। তো অ'কে ভাই, ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰে, ঠিক আছে, অ'কে ভাই।